গুড মৰ্ণিং এভৰিৱান, কেটাৰ চিজ লাইফ ষ্টাইলৰ আন এটা ডেইলি ব্লগলৈ স্বাগতম জনাইছোঁ। এয়া ৰাতিপুৱা সাৰ পাই ঘৰটো চাই উঠিবলৈ হৈ গ'ল, মানে 6টা বাজিবলৈ 15 মিনিটমান আছে। লাহে ধীৰে এনেকৈ উঠোঁ, ইহঁতক মানে এতিয়াই উঠাই নিদিওঁ। ইহঁতক আপোনাৰ 7টালৈ 10-15 মিনিটমান থাকোঁতে উঠাওঁ। কিবা কিবি হোমৱৰ্ক থাকিলে বা কাম থাকি গ'লে ইহঁতক সোনকালে উঠাওঁ, আদাৰৱাইজ নুঠাওঁ তাৰমানে। তো এতিয়া মই লাহেকৈ ওলাই আহিছোঁ। মই অকণমান ফ্ৰেছ হৈ ইহঁতৰ টিফিন চিফিনবিলাক ৰেডি কৰি ল'বলৈ চেষ্টা কৰোঁ, কাৰণ মোৰ মৰ্ণিং এটা অনলাইন য়োগা ছেশ্যন থাকে। তো এনেকৈ ৰাতিপুৱা উঠি আহিছোঁ। মা চাগে ইতিমধ্যেই ৰাতিপুৱা তেখেত অকণমান খোজকাঢ়িবলৈ যায়, ইতিমধ্যে চাগে তেখেত ঘূৰি আহি পালেহিয়ে চাগে, তেওঁ লাগিয়ে গ'ল চাগে ভাত বনোৱা কামত। সেয়া দেখিছেনে 6টা বাজিছে, আগফালৰ পৰিৱেশ এনেকুৱা, ৰাতিপুৱাই ৰ'দটোৱে ওলায় আজিকালি। শুই উঠি আহিয়ে চিধা কামত ধৰাত গৈ মানে অকণমান যদি গাটো মানে ৰিলেক্স কৰি পিনি বহি ল'ব পাৰোঁ, অকণমান এক্টিভেট যদি কৰি ল'ব পাৰোঁ নহয়, তেতিয়া বেছি ভাল লাগে। তো এনেকৈ আগফালৰ ৰুমটো মই অকণমান চিজিল কৰি লওঁ। কালি এয়া ইভিনিং 9:30 to 10:30 আমাৰ এটা ফেচ য়োগা ছেশ্যন থাকে। তো সেইটো কৰি আৰু মোৰ চাবলৈ সময় নাথাকে, চিধা মই শুবলৈহে যাওঁ 10:30, কাৰণ সোনকালে নহ'লে ৰাতিপুৱা সোনকালে উঠিব নোৱাৰি আৰু গোটেই দিনটো মানে বেয়া হৈ বেয়া লাগি থাকে যদি টোপনিটো ভাল নহয়। সেইকাৰণে মই পৰাপক্ষত 10:30 য়োগা শেষ হয় আৰু শুবলৈ যাওঁ। ইহঁতক 9:30 মই শুৱাই দিওঁ, মানে য়োগা ক্লাছ ষ্টাৰ্ট হোৱাৰ আগতে ইহঁতক মই বিচনা চিচনা পাৰি ৰেডি কৰি শুবলৈ দিওঁ আৰু। তো সেইকাৰণে এয়া এতিয়া ৰাতিপুৱা সেইবিলাক চিজিল কৰিলোঁ। কৰি পিনি চোফাখন অকণমান চিজিল কৰি ইয়াতে মই এতিয়া অকণমান ব্ৰাছ কৰি কৰি বহি অকণমান বডিটো ৰিলেক্স কৰি পিনি তাৰপাছতহে মই কামত লাগিম। অকণমান ফ্ৰেছ ফিল কৰি ল'ম, তাৰপাছতহে কামলৈ যাম। অকণমান মিঠা মানে সেই ভগা দাঁতটোত লাগিলে মানে মোৰ বিষ হয়, সেইকাৰণে মই পৰাপক্ষত চেন্সডাইন হেৰি এক্টিভ পেইন ৰিলিফটো লওঁ। কিন্তু এইকেইদিন আকৌ এই পতঞ্জলীৰ টুথপেষ্টটো লৈ আছোঁ, এইটো কিন্তু বেয়া নহয়, ভালেই লাগিছে মোৰ। ৰাতিপুৱা এইধৰণে ব্ৰাছ কৰি মুখখন ধোওঁতে অকণমান পানী এইধৰণে স্প্লেছ কৰিবৰ কাৰণে চেষ্টা কৰোঁ, মুখখনত ছটিয়াই দিওঁ। মুখত পানী সোমোৱাই বেলুন পজত ৰাখোঁ আৰু পানী ছটিয়াই দিওঁ। খুব ধুনীয়া লাগে, মুখৰ স্কিনখন একদম ৰিফ্ৰেছিং হৈ যায়। এতিয়া পানী খোৱাৰ টাইম। তো মই কৈছোঁ আপোনালোকক চাগে, মোৰ পানী খোৱাত কোনো প্ৰব্লেম নাই, মই এগিলাচতকৈ বেছিয়ে পানী খাই দিওঁ ৰাতিপুৱা শুই উঠি। কুহুমীয়া গৰম পানী খালি খাবলৈ চেষ্টা কৰোঁ এইধৰণে। তো ভালকৈ ডাইনিঙতে বহি লৈছোঁগৈ, কুহুমীয়া পানী খাবলৈ লৈছোঁ। এফালে মায়ে আকৌ মাছকেইটাক দানা দি আছে। এতিয়া মাছকেইটা মানে সকলোৰে মৰমৰ হৈ পৰিছে। মায়েও ৰাতিপুৱা শুই উঠি খবৰ খাতি লয় তাৰমানে মাছকেইটা ঠিকে আছেনে নাই। তেওঁ সেয়া দানা দিলে, দানা দি চাই আছে গোটেইকেইটাই খাবলৈ পাইছেনে নাই পোৱা। পানীখিনি খুব লেতেৰা হৈ যায়, লেতেৰা হয় মানে কেনেকৈ, সেই দানাবিলাক এটা দুটা ধৰক খাব নোৱাৰিলে সেইখিনি গলি গৈ পিনি দানাটো মিক্স হৈ পিনি আচলতে পানীখিনি লেতেৰা হৈ যায়। আমি বাৰু সদায় চফা কৰি আছোঁ, এতিয়া আকৌ পাছবেলালৈ বা অকণমান দুপৰীয়া সময়লৈ আমি আকৌ পানীখিনি সলাই দিম। এনেকৈ অক্সিজেনটো দিয়ে থৈ দিছোঁ এতিয়া ৰাতিপুৱা শুই উঠি। ৰাতিটো অৱশ্যে মই অফ কৰি ৰাখিবলৈ চেষ্টা কৰোঁ, দিনত দি থওঁ। তো এনেকৈ মাছকেইটাক চাই মুখলৈ হাঁহি এটা নিজে নিজে আহি যায়, মনটো ভাল লাগি যায়। সিহঁতক মানে একদম ফূৰ্তিত ঘূৰি ফুৰা দেখি পিনি গছজোপাই পাই সিহঁতে খুব ভাল পাইছে, ভাল লাগে। দুইজনী অকণমান মাছকেইটা চাই চাই ধৰণে কথা পাতি পাতি ডাইনিঙতে বহিছোঁ। মায়ে সিফালে দাইল প্ৰেছাৰত দিলে, দাইল এতিয়া তেল মাৰিবৰে হ'ল। এয়া মোৰ 2 নম্বৰ পানী গিলাচ খাই আছোঁ। এইকেইদিন নেমু মৌ মিক্স কৰা নাই, এনেই চিম্পলিয়ে খাই আছোঁ। আচলতে মই ৱেইট লছত নাই, মই জাষ্ট মই যিটো ৱেইট হয় সেইটো মেইনটেইন কৰিহে ৰাখিব বিচাৰিছোঁ। ৰাতিপুৱাতে ইহঁতক মানে ভাতকেইটা খুৱাই পঠিয়াব পাৰিলে মনটো ভাল লাগে, সেইকাৰণে মায়ে ৰাতিপুৱা ইহঁতলৈ সদায় ভাত আৰু দালিয়ে বনাই দিয়ে। এইফালে মই আকৌ আজি টিফিনত পোহা দিম বুলি ভাবিছোঁ। ইহঁতে পোহা টিফিনত খুব এটা নিবলৈ মন নকৰে, ঘৰত দিলে মানে খাই আপত্তি নকৰাকৈ, কিন্তু টিফিনত পোহা দিম বুলি ক'লে খুব বেয়া পায়। আচলতে ইহঁতে স্কুললৈ সেইবিলাক বস্তুৱে নিবলৈ ভাল পায় যিবিলাকৰ মানে ডিমাণ্ডটো স্কুলত বেছি, মানে ইহঁতে যিহেতু টিফিন শ্বেয়াৰ কৰি খায়, ফ্ৰেণ্ডছবিলাকেও ভাল পোৱা বস্তুটো টিফিনত নিহে ভাল পায়। পোহা চাগে বেয়া পায় চবেই, সেইকাৰণে নিবলৈ মন নকৰে। কিন্তু মই এতিয়া কালি ইহঁতৰ পাৰ্মিশ্যন লৈ থৈছোঁ যে কাইলৈ মাইনা পোহা বনাই দিম দেই, সদায় নোৱাৰোঁ, কিমান পাস্তা নিয়া বা অন্য কিবা পনীৰ পৰাঠা বা কিবা নিয়া, আজি মামায়ে কোৱা মতে তোমালোকে পোহাকে লৈ যাবা দেই, সেইবুলি তাৰমানে পাৰ্মিশ্যনটো লৈ থৈছোঁ। মানিলে যেনিবা সিহঁতে পোহা দিলেও হ'ব বুলি কৈছে, কাৰণ পোহা বনাব পাৰিলে মানে মোৰ কামটো ইজি হৈ যায়। পোহাটো বনাওঁতে একেবাৰে কষ্ট নাই আৰু পুতুককৈ পোহা ৰেডি হৈ যায়। এতিয়া মই এয়া পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, আলু সৰু সৰুকৈ কাটি ল'ম। আলুটোৰ আকৌ কাহিনী এটা আছে, একদম ডাঙৰ আলু এইটো,
কালি ৰাতি মায়ে ভাত বনাবলৈ লওঁতে ইহঁতে মানে আলু বাকলি গুচাবলৈ শিকিলে এনায়কৰ পৰা। তেতিয়া ফূৰ্তিতে মানে ডাঙৰ আলু এটাৰ বাকলিও গুচাই থ'লে। তো সেই আলুটো কালি দিয়া নহ'ল চব্জিত, তো আজি তাৰে এফাল দি দিছোঁ। ইয়াৰ বিলাহীও সৰুকৈ কাটি লৈছোঁ। পোহাত আৰু এটা বস্তু দিলেহে ভাল লাগে টেষ্টটো, সেইটো হৈছে আপোনাৰ নৰসিংহৰ পাত। আমাৰ যদি আপোনালোকে শ্বৰ্টছবিলাক চাইছে বা ইনষ্টাগ্ৰামৰ যদি ৰীল চাইছে গম পাব যে লাষ্ট গৰধৰিলৈ যাওঁতে মই নৰসিংহ পাত কেইটামান ছিঙি আনিছিলোঁ, সেইখিনি অলপ অলপকৈ খাই আছোঁ, শেষেই হোৱা নাছিলে। শেষ হোৱা নাই যদিও কিন্তু অকণমান শুকাই শুকাই গৈছে, আগৰ আগকেইটা অকণমান কলা পৰি পৰি গৈছে, শুকাই গৈছে যদিও সেউজীয়া হৈ থকা পাতকেইটা মই আজি বোলো পোহাত দি দিওঁ। তেতিয়া লুকটো ধুনীয়া আহে আৰু নৰসিংহ পাতৰ টেষ্টটোও ভাল লাগে, দিয়কচোন। পোহাখিনি টেষ্টটো মানে এনহান্স কৰি দিয়ে। তো সেইকাৰণে থাকি যোৱা অকণমান কেইটা কেইখিলামান আছে আৰু পাত, সেইকেইখিলাই দিবলৈ লৈছোঁ। তো এয়া এতিয়া মই পোহাখিনি অলপ তিয়াই দিম, অকণমান বেছিকৈ তিয়াই দিছোঁ, থাকি গ'লে তাৰমানে ময়ো ব্ৰেকফাষ্টত পোহাই খাই দিম। বেছি টাইম নালাগে কোমলিবলৈ, অকণমান খালি অলপ ধুই লওঁ। মই দুবাৰমান এইধৰণে ধুই লৈছোঁ পোহাখিনি। পোহাখিনি ধুই পিনি এতিয়া বেছি সময় দিয়াবই নালাগে, পটককৈ ৰেডিয়ে হৈ যায়। তো এতিয়া এইখিনি দুবাৰমান ভালধৰণে ধুলোঁ, কিনা পেকেটত থকা যদিও কিন্তু অকণমান ধান চান বা তুঁহ চুহ এটা দুটা ওলাই তাৰমানে। গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আনাডাৰ ডেইলি ব্লগ। আৰু সেয়া আজি ৰাতিপুৱাৰ ৰুটিনটো মই আপোনালোকৰ বাবে এইধৰণে লং ভিডিঅ' এটা কৰি পিনি লৈ আনিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকক আপোনালোক বহুতে বহুত মৰম দিছে, সেইকাৰণে আচলতে ভিডিঅ' বনাবৰ কাৰণে মটিভেটেড হৈ গৈছোঁ। এয়া ৰাতিপুৱা এতিয়া মই শুই উঠিলোঁ, আপোনালোকে দেখিলে 5:00-6:00 কেইমিনিটমান থাকোঁতে মই সাৰ পালোঁ। আচলতে 5:30-5:30 সাৰ পালোঁ, কিন্তু উঠিলোঁ আপোনাৰ সেই 6:05-10 থাকোঁতে। তাৰপাছত সেয়া মই ৰাতিপুৱা কৰিব লগাখিনি কৰি ল'লোঁ। এতিয়া প্ৰথম কামটোৱে হয় ৰাতিপুৱা শুই উঠি মোৰ ব্ৰেকফাষ্ট বনোৱা। আজি পোহা বনাবলৈ লৈছোঁ, দেখিলেই চাগে গোটেই তৈয়াৰীখিনি। আৰু ভইচ অভাৰ দি কৈ আছোঁ কাৰণ ৰাতিপুৱা বহুত ব্যস্ত থাকোঁ যে, সেইকাৰণে হা পাতি যাবলৈ কাৰণে সময় নাই নিচিনা। এইফালে এয়া মই কেৰাহীখন বহাই দিছোঁ, এয়া বাদাম কেইটামান লৈছোঁ, আৰু ভগৱান পৰিয়ে গৈছিলে, এই বাদাম কেইটামান লৈছোঁ। আৰু মই ল'ম ক'লা সৰিয়হটো ইয়াতে তেলত দি দিম। আৰু আচলতে আপোনালোক বহুতে সুধি আছিলে মই কি অলিভ অইল ইউজ কৰোঁ, মই এক্টিভ অলিভ অইলটো ইউজ কৰোঁ। সেইটো মই অনলাইন আপোনাৰ হেৰিৰ পৰা, ফ্লিপকাৰ্ট বা এনেকৈ অনলাইন জিঅ' মাৰ্টৰ পৰা মই কিনো, কিন্তু আমাৰ ওচৰৰ লোকেল যিবিলাক দোকান আছে তাতে নাপাওঁ। তো শেষ হৈ গ'ল বুলিলে মাজতে কেইদিনমান মানে মোৰ দিগদাৰ হৈ যায়। তো সেইকাৰণে লাষ্ট তেওঁ ভেজিটেবল অইল আনিলে, হাজবেণ্ডে ভেজিটেবল অইল আনিছিলে আপোনাৰ ধাৰাৰ, আৰু এইটো হৈছে মোৰ পতঞ্জলীৰ চানফ্লাৱাৰ অইল। তো কেতিয়াবা এনেকৈও চলাই দিওঁ মানে, কিন্তু সেই ফৰচুন ৰিফাইন অইলটো নাখাওঁ পৰাপক্ষ, তাৰ স্মেলটোৱে বেয়া পোৱা হৈ গ'লোঁ। তো তেনেকৈ কেতিয়াবা এনেকৈ তাৰমানে আপোনাৰ চানফ্লাৱাৰ অইল খাই দিওঁ মাজতে, যেতিয়া আমাৰ অলিভ অইলটো নাথাকে বা মই অৰ্ডাৰ দিবলৈ নোৱাৰোঁ। অলিভ অইলৰ পেকেটবিলাক দেখাই দিছোঁ কেনেকৈ দমি আছে ভিতৰত। এইটো অলিভ অইলেই খাওঁ মই, এক্টিভ অলিভ অইল, এইবিলাক খালী হৈ থকা থৈ দিছে। হ'ব তেন্তে এতিয়া মই পোহাটো বনাওঁ আৰু আপোনালোকক অকণমান দেখুৱাই যাবলৈ চেষ্টা কৰোঁ পোহাটো। এই পোহাটো আপোনাৰ যিটো কিনা পোহা থাকে ন, সেইটো বেছি দেৰি নালাগে তিয়াই থওঁতে, হৈ যাব। মই যে তিয়াইছিলোঁ কেৰাহীখন পাতোতে তিয়াইছিলোঁ, এতিয়া মই টুকিয়ে দিওঁ। এইফালে তেলত তেল দিলোঁ কেৰাহীত, এইখিনি খুব বেছি সময় তিতিবলৈ প্ৰয়োজন নহয় পোহা চিৰাটো। আমাৰ ধৰক যিটো লোকেল চিৰা থাকে সেইটো আকৌ অকণমান কোমলিবৰ কাৰণে টাইম লাগে, কিন্তু এইটো মানে সেই ধুই পিনি আৰু কেৰাহীখন পাতে মানে আপুনি এইফালে হৈয়ে যায়, কোমলিয়ে যায়। মানে পোহা চিৰাটো ধৰক আমাৰ নৰ্মেল চিৰাটো দি পিনিও পোহা বনাব পাৰি, কিন্তু এইকেইটা চিৰা অকণমান বেলেগ ধৰণৰ হয়, কিবা চফ্ট চফ্ট হয়। এইকেইটা লগত পোহাটো বনালে বেছি ভাল লাগে। দেখোন অকণমান সৰহকৈ দি দিছোঁ মই, থাকি গ'লে ভাবিছোঁ মই ব্ৰেকফাষ্ট কৰি দিম ইয়াদি, কাৰণ মায়ে আকৌ যি টি নাখায় ৰাতিপুৱা। তেওঁ এতিয়া ৰাতিপুৱা প্ৰেচাৰৰ দৰৱ খালে মেৰিগ'ল্ড বিস্কুটৰ লগত, তেওঁ ৰাতিপুৱা পানীৰ লগত খাই লয়। তাৰপাছত আকৌ ইহঁতলৈ ভাত বনাই নহয়, দেখিলেই নহয় মায়ে ভাত দালি ৰেডিয়ে কৰিলে, কেতিয়াবা সেয়াও খাই দিয়ে। তো তেখেতৰ লগত মই মানে ৰাতিপুৱাটো মিলাব নোৱাৰোঁ, আৰু চব বস্তু ভাল নাপায় তেওঁ। বেচন চিলা বা অ'টছ এইবিলাক খাব নোৱাৰে, আগৰ দিনৰ মানুহ যে, তেওঁলোকে ইমান এইবিলাকৰ হেৰিবিলাক বুজি নাপায়, টেষ্টবিলাক মানে নাজানে। পনীৰ পৰাঠাও বৰ এটা ভাল নাপায়, কাৰণ পনীৰো আমি সৰুতে খোৱাই নাছিলোঁ, যেতিয়া পঢ়িবলৈ গৈছিলোঁ নহয় তেতিয়াহে পনীৰ চিনি পাওঁ। গুৱাহাটীলৈ যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ওলাই গৈছিলোঁ, পনীৰ যিটো প্ৰচেছত বনাই নহয় সেইটোতো আমাৰ ঘৰত কৈ দিব এইটো ফটা গাখীৰ বুলি, পেলাই দিব ফটা গাখীৰ বুলি কৈ। তো ইয়াতে মই প্ৰথমতে তেলখিনি গৰম হ'ল, এতিয়া বাদামকেইটা ধুই দিছোঁ। মই মানে অকণমান চৰ্টকাটকৈ বনাওঁ,
বাদামকেইটা এইধৰণে ৰোষ্ট কৰি কিছুমানে কাঢ়ি থৈ দিয়ে, তাৰপিছত এড কৰি দিয়ে। মই একেবাৰতে কৰি গৈছোঁ তেনেকুৱা। আগতে মানে আমি পনীৰ খাই পোৱা নাছিলোঁ ঘৰত, কেতিয়াবা সেনেকৈ গাখীৰটো ফাট খাই গ'লে মানে চিধা আমাৰ পেলাইহে দিয়ে আৰু ফটা গাখীৰ বুলি। তো যেতিয়া আমি গুৱাহাটী পঢ়িবলৈ গ'লোঁ, ডিগ্ৰী হায়াৰ ছেকেণ্ডেৰী পাছ কৰি, মই তেতিয়া পনীৰ খাবলৈ শিকিছোঁ, ঘৰতো খাবলৈ দিলোঁ। এয়া বাদামকেইটা মোৰ হৈ গ'ল ফ্ৰাই। তো বাদামকেইটা ফ্ৰাই হৈ যোৱাৰ পাছত ইয়াতে এতিয়া মই দি দিম আপোনাৰ কলা সৰিয়হ, যে এই কলা সৰিয়হ কেইটামান দি দিম। এয়া কলা সৰিয়হ, ৰাই বুলি কয় বহুতে, গম পাইছে নহয়, সেই চাউথ ইণ্ডিয়ান ডিছবিলাকত যে দিয়ে সেইটোৱে আৰু সৰিয়হ। এতিয়া তাতে প্ৰথমতে দি দিছোঁ আলুখিনি। আলু দি দিলোঁ, এতিয়া ইয়াতে দি দিওঁ তেলত। আকৌ যাম বুলি ভাবি আছোঁ গৰধৰীয়া, তেতিয়া গ'লে আকৌ চিনি আনিম। পোহাটোত নৰসিংহ পাত কেইটামান দিলে টেষ্টটো ভাল লাগে। এতিয়া মই ইয়াতে পিঁয়াজখিনি দিলোঁ। আৰু এদিন মই আপোনালোকক কৈছোঁ যে মই এক্সপাৰ্ট ৰান্ধনী নহয়, নিজৰ আইডিয়া লগাই লগাই বনাই থাকোঁ, কিন্তু খাবলৈ আকৌ টেষ্টি হয় দেই মই বনোৱা। মানে এখেতে কয় আৰু হোটেল এখনেই খোলা বুলি, ইমানেই ভাল পায় তাৰমানে মই বনোৱা খায়। আকৌ ভণ্টিও ভাল পায়, ভণ্টিৰ হাজবেণ্ডেও ভাল পায়, ঘৰৰ মানুহকেইটাই ভাল পায়। ঘৰৰ মানুহ বুলিও নহয় দেই, যাক ধৰক মাতোঁ ঘৰত খাবলৈ, কেতিয়াবা ভাত খাবলৈ মাতিলেও চবে ভালেই কয়, দেখোন ভাল বনাইছে বুলিয়ে কয়। সিজিয়ে গৈছে চাগে বস্তুখিনি, এতিয়া ইয়াতে মই দি দিম আপোনাৰ বিলাহী। ধুনীয়াকৈ কাটি লৈছিলোঁ বিলাহী দি দিলোঁ। টেন লগাই লোৱা নাই তাৰমানে, এখন হাতে কৰি আছোঁ আৰু, ৰাতিপুৱা ইমান সময় নাথাকেগৈ। আকৌ মোৰ যোগা ক্লাছো আছে, এতিয়া 7টা বাজিব হৈছে, 7টালৈ 10 মিনিটমান থাকোঁতে ইহঁতক উঠাই দিওঁ তাৰমানে। এতিয়া উঠাব হ'লেই মই পিটিককৈ উঠাই আহোঁ। ঐ নুইছোঁ, উঠা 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 উঠা, 7টালৈ 10 মিনিট আছে, ৰেডি হোৱা। উঠা চান, উঠা ইনু, উঠা ইনু, দি দিওঁ নিমখ, চিৰাখিনি জোখাৰে দি দিছোঁ আৰু। চিৰাখিনি ইয়াতে দি দিওঁ, সিহঁতে ইয়াতে অকণমান টমেটো কেটচাপ দিলে ভাল পায়, তো টমেটো কেটচাপ অকণমান লাষ্টত দি দিম, আদাৰৱাইজ ইমান দৰকাৰ নাই, ওপৰত ঢালি খায়ে ভাল লাগে। কিন্তু ইহঁতে সেনেকৈ এড কৰি পিনে দিওঁ মই টিফিনত, আকৌ বেলেগকৈ কেটচাপ দি নিদিওঁ আৰু। চচ লৈ পিনি হেৰি দি পঠিয়াইছিলোঁ আপোনাৰ পনীৰ পৰাঠা, গোটেই চচজোপা গাত পেলালে হৈ গ'ল ৰেডি। এয়া পোহা ৰেডি, এতিয়া মই টিফিনটো পেক কৰি লওঁ। এইখিনি মোলৈ থাকি গ'ল, ইয়াত দেউতাকে অনা নতুন লাঞ্চ বক্স, তিনিটাত ভৰাই দিছোঁ, ঠিকেই হ'ল। এইকেইটা ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব, এটা শ্বেয়াৰ কৰিলে বাকী দুটা খাব পাৰিব, এটা খাবৰ পৰা শ্বেয়াৰ কৰিলে দুটা নিজে খাব। এই আপোনাৰ ফ্ৰেণ্ডছৰ পৰা খাই খাই আপোনাৰ পেটটো ভৰাই আনে ইহঁতি। লাঞ্চ বক্সটো কিন্তু ভাল লাগিছে মোৰ, ধুনীয়া লাঞ্চ বক্সেই হয়। ইয়াৰে তলত তাৰমানে চামুচ আৰু হেৰিটো আছে চপষ্টিক। এতিয়া মই টিফিনৰ কাম শেষ, এতিয়া নেক্সট কামটো হ'ব ইহঁতক ৰেডি কৰোৱা। এইফালেতো নাই দেখোন, অ' মা এনেকুৱা বগা এটা এখাই আছে, চাওকচোন এঘৰত সোমাই আছিলে। লোৱা লোৱা, উঠা উঠা যা, পাই গ'লো। হা এইকেইটা তোমালোকে মনত ৰাখিবা, কেতিয়াবা স্কুলত পৰি গ'লে ভৰাই থবা হা, এইটো লগাব পাৰি। হৈ গ'ল, টিফিনকেইটা ভৰাই দিয়ক মা। টিফিন দুটা দুটা টিফিন নিয়ে, এটা ফ্ৰুটছ এটা হেয়াৰ লাঞ্চ। তোমালোকে সোনকালে ব্ৰাছ কৰাগে, টাইম হৈ গ'ল।
সবরে এনেকুৱা না, আমাৰ কিটা এনেকুৱা নাজানো। মুঠতে নিচিঞৰিলে মানে কামেই নকৰে, ব্ৰাছ কৰিবলৈও চিঞৰিব লাগে, গা ধুবলৈও চিঞৰিব লাগে। হৈ গ'ল ব্ৰাছ জান, কালি গধূলি পহ পহ কওঁতে পহা নাছিলে, সেইকাৰণে মাৰিলোঁ। এতিয়ালৈকে খংটো চক তাৰ। অকণমান হানি বেটাই মোৰ লগত কাজিয়া কৰি আছে, আৰু এয়া মই ড্ৰেছ চেঞ্জ কৰি আপোনাৰ য়োগা ড্ৰেছত আহি গ'লোঁ। ইহঁতক পঠিয়াম আৰু তাৰমানে মোৰ ক্লাছেই থাকে। ইহঁতৰ 7:30 আপোনাৰ বাছ আহি যায়, বাছ এখন মানে গেটলৈকে আহি যায়। তো 7:30 আহে, ইহঁতক মই উলিয়াওঁ আৰু ময়ো মেট পাৰি বহি যাওঁ। একদম সময় নাই, কাটাকাটি মানে। এতিয়া পানী খোৱাবলৈ অভ্যাস কৰিছোঁ, যেন তেনে খাই আজিকালি ৰাতিপুৱা, কিন্তু মানে সেই ৰৈ থাকিব লাগে। আৰু এইগিলাচ খুৱাই ল'লে মোৰ দিনটোৰ কাৰণে চিন্তা নাথাকে। যোৱা দিনকেইটাত খায় কিন্তু পাহৰি যায় তাৰমানে। এই সময়খিনি যে বিৰাট ল'ৰা ঢপৰা, এতিয়া মা আছে বুলিহে দুইজনীয়ে মানে ল'ৰা ঢপৰাকৈ কামখিনি কৰি যাওঁ। আৰু মায়ে ভাত খুৱাই আছে, মই মোৰ চোৰ ফনিয়াই দিছোঁ, অকণমান ড্ৰেছটো পিন্ধাটো সহায় কৰি দিওঁ। ইফালে মই অনলাইন ক্লাছ জইন কৰিব হৈয়ে গ'ল, কাৰণ অনলাইন জইন কৰি থৈ দিলে সিফালে ধৰক ক্লায়েণ্টছবিলাকে জইন কৰি থাকিব পাৰে, মই এডমিট কৰি থাকিলেই হ'ল। আৰু এইফালে মই মেট পাৰি লৈছোঁ, সিহঁতে সেয়া কাৰোবাক এডমিট কৰি লাগে, সিহঁতেও গম পাই যায় মানে পূৰা লগালগ এডমিট কৰে। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এতিয়া ইমানতে শেষ কৰোঁ। সিহঁতে স্কুল যাবৰ কাৰণে ৰেডি, এতিয়া বাছো আহিব। 7:30 হ'বলৈ আৰু 2 মিনিটমান আছে, মানে আপোনাৰ কিমান হৈ গৈছে, 7:28মান হৈছে। তো ইহঁত ৰেডি, মই বাহিৰত ইহঁতৰ বেগ চেগ উলিয়াই দিছোঁ, কাৰণ এতিয়া মোৰ আৰম্ভ হ'বই য়োগা জইন কৰিলেই। তো এতিয়া জইন কৰোঁ, ময়ো ক্লাছ কৰোঁ অনলাইন য়োগা ছেশ্যন। আৰু কথাটো হ'ল, আপোনালোকৰ কোনোবাই যদি য়োগা কৰিবৰ কাৰণে ভাবি আছে, আমাক মোক মেছেজ কৰক, মই আপোনালোকক ৰিপ্লাই কৰিম। অনলাইন ছেশ্যন মৰ্ণিঙো আছে, ইভিনিঙো আছে, আপোনালোকে জইন কৰিব পাৰে। মই এতিয়া য়োগা কৰোঁ, আপোনালোকে আমাৰ আসামিজ ফিটটক চেনেলৰ সেই তাতে গৈ পিনি চাব, ইনষ্টাগ্ৰাম পেজ আছে, তাতে মই য়োগা ৰীল সদায়ে আপলোড কৰোঁ। তো এতিয়া মই য়োগা কৰোঁ আৰু আজি কৰা য়োগাখিনি আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব। আহিছোঁ দিয়ক, হাই।